নমো নম শ্ৰীমদ ভগৱদীতামৃত আজি শ্ৰীমদ ভগৱদীতাৰ সাংখ্য যোগ নামৰ দ্বিতীয় অধ্যায়ৰ প্ৰথম শ্লোক শ্লোকভাখী অৱতাৰণা কৰিছে সঞ্জয়ে অন্ধ ৰজা তৃতৰাষ্ট্ৰৰ প্ৰতি শ্লোকভাখী হৈছে এনেধৰণৰ সঞ্জয় উবাস ৱ তথা কৃপয়া বিষ্ণম আশ্ৰুপূৰ্ণাকুলিকনম বিচিদন্তমিদম বাক্যম উবাস মধুসূদন অৰ্থাৎ সঞ্জয়ে ক'লে অৰ্জুনে এইদৰে দয়াৰ ভাৱেৰে অভিভূত আৰু চকুলোৰে দুচকু উপচি পৰি ব্যাকুল হৈ বেজাৰ কৰি থকা দেখি মধুসূদন শ্ৰীকৃষ্ণই তেওঁক এই কথাষাৰ ক'লে অৰ্থাৎ পৰৱৰ্তী শ্লোক অৱতাৰণা কৰিব পূৰ্বৱৰ্তী অধ্যায়ত আমি লাভ কৰা অনুসৰি অৰ্জুনৰ বিখ্যাত যোগৰ অন্তিম শ্লোকত অৰ্জুনে সন্মুখ মহাসমৰত যেতিয়া সমস্ত আত্মীয় কুটুম্বক দেখা পাইছিল তেতিয়া তেওঁ এই মহান পাপক আকোৱালি নলওঁ বুলি ঠিৰাং কৰিছিল আৰু ৰথৰ ওপৰৰ পৰা বা হাতৰ পৰা সৰ সহিতে থকা গান্ধী পেলাই দি ৰথতে বহি পৰিছিল তেতিয়া তেওঁক ভগৱান কৃষ্ণই পৰৱৰ্তী অধ্যায়ক্ৰমে সাংস্য় জগত উপদেশ দিব যে ক্ষত্ৰিয় ধৰ্ম হৈছে যুদ্ধ কৰা বৰঞ্চ সেই যুদ্ধক হেলাৰঙি কৰি যুদ্ধক যুদ্ধ দেখি পিছুৱাই যোৱাই নহয় ক্ষত্ৰিয় যুদ্ধ হৈছে তেওঁ নিজৰ কৰ্তব্য পালন কৰা তাৰোপৰি এই শ্লোকত মধুসূদন পদৰ প্ৰয়োগ কৰা হৈছে মধুসূদন পদটো যথেষ্ট তাৎপৰ্যপূৰ্ণ মধু নামৰ দৈত্বক বধকৰা অৰ্থাৎ শ্ৰীকৃষ্ণক মধুসূদন বুলি ইয়াতে সম্বোধন কৰিছে এই সংখ্যক অধ্যায়টি আমাৰ কাৰণে অতি প্ৰাসংগিক আৰু অতি প্ৰয়োজনীয় জীৱন ধাৰণৰ কৃষ্ণ ভাৱনাৰ প্ৰতি বতী হৈ থকা প্ৰতিপদ বস্তু প্ৰতিটো বিষয়কে ইয়াতে সাঙুৰি লোৱা বুলি আমি অনুভৱ কৰিব পাৰোঁ ধন্যবাদ